অসমত বাঘ বাঢ়িছে। অসমত এতিয়া দুষ্প্রাপ্য ঢেকিয়াপতীয়া বাঘৰ সংখ্যা 227টা। যোৱাটো পৰ্যটন বৰ্ষত কাজিৰঙাৰ পৰ্যটকে হততে ঢেকিয়াপতীয়া দেখিছিল। ঢেকিয়াপতীয়া দৰ্শনৰ খবৰে কাজিৰঙালৈ পৰ্যটকৰ সংখ্যা বৃদ্ধি কৰিছিল। ইয়াৰ মাজতে ৰাষ্ট্ৰীয় ব্ৰাঘ্য সংৰক্ষণ প্ৰাধিকৰণৰ সমীক্ষাই বাঘ সংৰক্ষণৰ ক্ষেত্ৰত অসমৰ বাবে ভাল খবৰ কঢ়িয়াই আনিছে। প্ৰতি 4 বছৰৰ ব্যৱধানত কৰা বাঘ গণনাৰ তথ্য অনুসৰি 2006 চনত অসমত ঢেকিয়াপতীয়া বাঘৰ সংখ্যা আছিল 70টা আৰু 2022 চনৰ সমীক্ষাত বৃদ্ধি হ'ল 227টালৈ। অসমৰ 4খন টাইগাৰ ৰিজাৰ্ভৰ ভিতৰত কাজিৰঙা টাইগাৰ ৰিজাৰ্ভে বাঘ সংৰক্ষণৰ দিশত বিশেষ সফলতা অৰ্জন কৰিবলৈ সক্ষম হৈছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান নগাঁও ৱাইল্ড লাইফ ডিভিজনৰ অন্তৰ্গত লাওখোৱা বুঢ়া চাপৰি সংৰক্ষিত বনাঞ্চলক সামৰি কাজিৰঙা ব্ৰাঘ্য সংৰক্ষিত বনাঞ্চলত বাঘৰ সংখ্যা বৰ্তমান 136ৰ পৰা 142টা। অৱশ্যে কাজিৰঙা টাইগাৰ ৰিজাৰ্ভৰ অন্তৰ্গত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বাঘৰ সংখ্যাৰ বিশেষ তাৰতম্য নহ'ল। ৰাষ্ট্ৰীয় উদ্যানখনত পূৰ্বৰ 104টাৰ পৰা 106টাৰ ভিতৰতে সীমাবদ্ধ থাকিল বাঘৰ সংখ্যা। বন বিভাগৰ মতে ইয়াৰ কাৰণ বাঘৰ পৰ্যাপ্ত বিচৰণ ভূমিৰ অভাৱ। এনে পৰিস্থিতিত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাঘৰ সংখ্যা বৃদ্ধি হোৱাৰ সম্ভাৱনাও নাই। কিন্তু ৰাষ্ট্ৰীয় উদ্যানখনৰ দক্ষিণ দিশৰ কাৰ্বি আংলঙত বাঘৰ বিচৰণৰ উপযুক্ত পৰিৱেশ গঢ় দিব পাৰিলে বাঘৰ সংখ্যা আৰু বৃদ্ধি হোৱাৰ সম্ভাৱনা প্ৰকাশ কৰিলে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ। তদুপৰি বেদখল মুক্ত কৰা ওৰাং লাওখোৱা আদিৰ বাঘৰ বাবে উপযুক্ত পৰিৱেশ সৃষ্টি হ'ব বুলি ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ আশাবাদী। মই ভাবোঁ ফিউচাৰত কিন্তু তাৰ আৰু যে বাঢ়ি যাব তেনেকুৱা মই নাভাবোঁ। কিন্তু কিছুমান এৰিয়া আছে যেনেকুৱা নগাঁৱত আমাৰ এতিয়া য'ত পৰা আমাৰ এনকোচাৰ্ছবিলাক ৰিমুভ কৰা হ'ল বা ওৰাং নেশ্যনেল পাৰ্কৰ যিখিনি আমাৰ এৰিয়া আমাৰ বেদখলকাৰী মুক্ত কৰা হ'ল, সেইবিলাক ঠাইত বেদখলকাৰী গুচি যোৱাৰ কাৰণে হয়তো এতিয়া বাঘৰ হেবিটেটটো বেছি ভাল হ'ব, হয়তো তাত সংখ্যাটো বাঢ়িবও লাগে সেইবিলাক এতিয়া। সাধাৰণতে কেমেৰা ট্ৰেপিঙৰ জৰিয়তে বাঘৰ গণনা কৰা হয় যদিও এবাৰ বাঘ গণনা ব্যৱস্থা কৰা হৈছে SECR পদ্ধতিৰে। ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ দাবী যে ৰাষ্ট্ৰীয় উদ্যানখনৰ উত্তৰ পাৰ আৰু চৰ চাপৰিসমূহত সঠিকভাৱে গণনা কৰিলে বাঘৰ সংখ্যা আৰু বৃদ্ধি পাব। কাজিৰঙাৰ পৰা বিতুপন বৰা ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।